পৃথিবীর মহান যিসকল ব্যক্তি আছে, মহান মানে মই টকা পয়সার ক্ষেত্রত কোৱা নাই, যিবিলাক জ্ঞানী আর প্রজ্ঞাবান ব্যক্তি আছে, তেওঁলোক সদায় নিজের কামত মগন হয়। সেইকাৰণে এসামে তেওঁলোকক পাগল বুলিও কয়, কয়নে নকয়? সেইকাৰণে মই কৈছো, স্টে ফুলিশ, অভার স্মার্ট নহবা। যিবিলাক প্রজ্ঞাবান মানুহ তেওঁলোক অভার স্মার্ট নহয়, বি ফুলিশ, স্টে ফুলিশ, একাত্ম হবা। ক্লাসত আহিলে ইয়োর এইম এন্ড ডেস্টিনেশন ওয়ান এন্ড অনলি শুড বি ইয়োর ক্লাস এন্ড ইয়োর সাবজেক্ট। রাতেপা ঘরত এবার চাই আহিবা যে এইখানে আজি ক্লাস আমত আমার হব, ক্লাস হক নহক বেলেগ কথা, মই এইখানে চাই গৈছো। আইনস্টাইন পৃথিবীর অন্যতম প্রজ্ঞাবান ব্যক্তি হয়নে নহয়? তেওঁৰ কাহিনী যেতিয়া তুমি পড়িবা লাগে, এইজনে আইনস্টাইন আছিল নে নে কিবা অলপ গণ্ডগোল হৈছে কথাটো বুঝুতে, তেনেকুৱা ভাবিবা যে পৃথিবীর আটাইতকৈ চোকা ব্রেইনৰ মানুহ বুলি যাক কোৱা হয়, যার আইকিউ লেভেল হয়তো তেওঁৰ আইকিউ লেভেলৰ মানুহ এতিয়ালৈ অহাই নাই, পৃথিবীত জন্মই হোৱা নাই বা সিমান আইকিউ লেভেল কোনো পৰ্যায় পোৱা নাই, কিন্তু হি ওয়াজ এ হি স্টেজ ফুলিশ। এবার মই সৰু এটা উদাহরণ দিওঁ। উদাহরণটো এনেকুৱা কি, এজন বন্ধুক তেওঁ নৈশ আহাৰৰ বাবে মাতিলে। নৈশ আহাৰ মানে কি? ডিনাৰ। নৈশ আহাৰৰ বাবে মাতিলে বন্ধুক, বন্ধু যথা সময়ত আহি আইনস্টাইনৰ ঘৰত উপস্থিত হল। আইনস্টাইন সেইটো সময়ত এটা এক্সপেৰিমেণ্টত মগন আছিল। কিহত মগন আছিল? এক্সপেৰিমেণ্ট। এতিয়া আইনস্টাইন বুলি ক'লে তেওঁৰ বন্ধুজনো সেই পৰ্যায়ৰ হ'ব, হ'ব নাই? চ' আইনস্টাইনৰ বন্ধুগৰাকীয়ে তেওঁক আমনি নকৰিলে, কিন্তু বহু সময় ৰখিলে, প্ৰায় নিশা বাৰ বাজিবৰ হ'ল। আৰু বাৰ বাজিবৰ হওঁতে আইনস্টাইনে কি, আইনস্টাইনৰ বন্ধুগৰাকীয়ে কি কৰিলে, মই আমনি নিদিওঁ আজি, কাৰণ কিবা এক্সপেৰিমেণ্টত ব্যস্ত বুলি টেবুলত ডিনাৰ থোৱা আছিল, আৰু ডিনাৰখিনি তেওঁ ধুনীয়াকৈ আহাৰ গ্ৰহণ কৰিলে আৰু বন্ধুজন তাৰ পৰা গুচি গল। চাবা দেই, ডিনাৰ কৰিব মাতিছে বন্ধুক, তেওঁ এক্সপেৰিমেণ্টত ইমান মগন হৈ আছে, তেওঁ গমেই পোৱা নাই যে বন্ধু আহিল, নিশাৰ আহাৰ গ্ৰহণ কৰিলে আৰু গুচি গ'ল। 12:30 বজাত আইনষ্টাইন এক্সপেৰিমেণ্টৰ পৰা উঠিল, উঠি তেওঁ মূল ৰুমলৈ আহিল। আহি ক'লে ভোক লাগিছে, ভাত মানে ভাত নহয় আৰু, তেওঁ যিটো খায় আৰু, বোলে নিশাৰ আহাৰ গ্ৰহণ কৰোঁ, ভোক লাগিছে। আইনষ্টাইনে ডাইনিং টেবুলত গ'ল, গৈ দেখিলে, অ দেখিছনে, মই নিজকে কৈছে যে মই ইমান মূৰ্খ, এই যদি জুঠা ডিছখিনি মই নেদেখিলোহেঁতেন, মই পাহৰিয়ে গ'লো হয় যে মই ইতিমধ্যে খাদ্য গ্ৰহণ কৰিলোঁহেই। তেওঁ কি ক'লে যে মই ইমান মূৰ্খ, এই ডিছখিনি যদি মই নেদেখিলোঁ হয়, জুঠা হৈ থকা, মই গমেই নাপালোহেঁতেন, মই গমেই নাপালোহেঁতেন যে মই ইতিমধ্যে নিশাৰ আহাৰ গ্ৰহণ কৰিলোঁ, তে দুবাৰ নাখাওঁ, গৈ শুই আছে। মই কি কৈছোঁ, তোমালোক বা আমি আইনষ্টাইন হ'ব নোৱাৰোঁ, আমি ইমানো পাহৰিব নালাগে, সেইটো মই কোৱা নাই, কিন্তু এটলিষ্ট যিটো কাম আমি কৰোঁ সেইটো অকণমান চিনচিয়াৰলি, বাকী পৃথিৱীৰ পৰা কাট অফ হৈ কৰিব পাৰোঁ নাই? দ্য কুৱেশ্যন ইজ দেট। মই আকৌ কৈছোঁ যে আইনষ্টাইন আমি হ'ব নোৱাৰোঁ, সেই পৰ্যায়ত হয়তো আমি যাব নোৱাৰোঁ, নালাগে। আইনষ্টাইনৰ নিচিনা আমি ভাত খাবও পাহৰিব নালাগে। এই যে মই ক'লোঁ যে ষ্টে ফুলিশ, ফুলিশ কেতিয়া হ'বা তুমি, যে তোমাৰ কামত যেতিয়া তুমি কনচেনট্ৰেশ্যন কৰিবা। পঢ়া আমাৰ ইমান মুখস্থ নাথাকে, কিয়, পঢ়াৰ সময়ত আমাৰ ভোক লাগে, মহে কামোৰে, খজুৱাই, চুলি ধোৱা নাই, পঢ়ি থাকোঁতে টেনশ্যন আহে, চুলি তিনিদিনমান শ্বেম্পু ধোৱা নাই, কালি শ্বেম্পু কৰিব লাগিব, হয়নে নহয়? এনেকুৱা হয়নে নহয় নাজানো দেই, ভাবিব পাৰা চাগে এনেকৈ, যে তিনিদিনমান চুলি ধোৱা নাই, কালি শ্বেম্পু কৰিব লাগিব, ইমান খুজিছি, এনেধৰণৰ কথা কিছুমান আহে। চ' ৱাই এম চেইং চ', তুমি যদি পঢ়াত মগন হৈ থাকিলা হয়, তোমাৰ চুলি কিবা প্ৰব্লেম আছে, আমুকৰ প্ৰব্লেম আছে, মহে কামুৰিছে, তুমি গম নাপালাহেঁতেন। সেইকাৰণে আজিকালি আমি কিহত, সেইটোৰ কাৰণে কি হ'ব লাগিব, সেইটোৰ কাৰণে কি হ'ব লাগিব, আমি প্ৰেমত পৰিব লাগিব। কাৰ? নিজৰ কামটো, সপোনৰ প্ৰেমত পৰিব লাগিব, যে মই ডাঙৰ হৈ, বা মই এতিয়াতো অলপ ডাঙৰ হৈছে, যে মই ভৱিষ্যত জীৱনত এইটো হিচাপে নিজক প্ৰতিষ্ঠা কৰিব বিচাৰিম। যদি সেই সপোনটো নাই, কিবা এটা কৰাৰ তাৰণা নাই, তেনেহ'লে তোমাৰ ক্লাছত ইণ্টাৰেষ্ট নবহে, বা তুমি যিটো কাম কৰি আছা সেইটো তোমাৰ বৰিং লগা হ'ব। দীপক শৰ্মাৰ ভিডিঅ'সমূহ নিয়মিত ৰূপে পাবলৈ দীপক মটিভেটৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব।